জৰিয়তে মই দীপালিতা দিনটোৰ প্ৰথমটো খবৰ লৈ আহিছো এটা ভাল খবৰ ৰাজ্যবাসীৰ বাবে কিয়নো আজি 5 লাখ লোকৰ একাউণ্টত সোমাব 32,500 টকা এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক আজি দুখীয়া দৰিদ্ৰৰ একাউণ্টত সোমাব 32,500 টকা কৈ ধন 5 লাখ 10,000 লোকে এই ধন লাভ কৰিব প্রধানমন্ত্রী আবাস যোজনার প্রথম তো কিস্তি লাভ করিব হিতাধিকারী প্রতিগড়া কি হিতাধিকারী সর্বমুঠ লাভ করিব 1,50,000 টাকা প্রধানমন্ত্রী আবাস গৃহৰ বাবে 130 কোটি টাকা আবন্তন দিছে ভারত সরকারে খবর এই মুহূর্ত জনায় আছো প্রধানমন্ত্রী আবাস যোজনা আৰু এই আসনির জৰিয়তে দেশৰ বিভিন্ন প্ৰান্তৰ লোকসকল উপকৃত হৈছে আৰু আমি জনাই আছো আজি দুখীয়া দৰিদ্ৰ লোকৰ একাউণ্টত সোমাব 32,500 টকা 5,10,000 লোকে এই ধন লাভ কৰিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ প্ৰথমটো কিস্তি লাভ কৰিব হিতাধিকাৰীয়ে প্ৰতিগৰাকী হিতাধিকাৰীয়ে সৰ্বমুঠ 1,50,000 টকাকৈ লাভ কৰিব যোগানমন্ত্ৰী ৰঞ্জিত দাসে কি কৈছিল শুনো আহক মাননীয় প্রধানমন্ত্রী আলোচনা করার পিছত নতুনক আমি আকো 5,10,000 ঘর ইতিমধ্যে আমি সেনশন পাইছো আর এই 5,10,000 ঘর আমি ইতিহাসের প্রথমবারের বাবে আমি অহা 19 তারিখে আমি 5,10,000 ঘর আমি আবন্টন দিম আনুষ্ঠানিকভাবে কার্যসূচী করে পেলায় যত নাকি এই কার্যসূচী উদ্বোধন করব মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর যত নাকি উপস্থিত থাকবে আমার কেন্দ্রীয় পঞ্চায়েত ও গ্রামোন্নয়ন মন্ত্রী গিরিরাজ সিং ডাঙরিয়া গতিকে যোরহাটত আমি 5,10,000 ঘর পরহি 19 তারিখে পুয়া 10 বজাত আমি অকল সেনশন দিয়াই নহয় তেওঁলোকর যেটো প্রথম ধনরাশি কারণ আমার প্রধানমন্ত্রী আবাস যোজনা নির্মাণ করতে তিনটা ইনস্টলমেন্ট আমি টাকা দিই গতিকে প্রথম যেটো ইনস্টলমেন্ট টাকা সেইদিনাখনে আমার 32,500 টাকা তেওঁলোকৰ একাউণ্টত সভাত থাকোঁতে সোমাব আৰু পৰৱৰ্তী সময়ত দুটা ইনষ্টলমেণ্টৰ যেতিয়া কাম আগবাঢ়িব পৰৱৰ্তী সময়ত তেওঁলোকে টকাখিনি পাব গতিকে মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু লগতে আমাৰ মুখ্যমন্ত্ৰী তেওঁৰ যি মাৰ্গদৰ্শন বা তেওঁৰ যি সহযোগিতা তেখেতকো মই ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোকৰ বাবে অহা 19 তাৰিখে ইতিহাসত অসমৰ ইতিহাসত বিশেষকৈ মই ভাৰতবৰ্ষৰ নাজানো কিন্তু অসমৰ ইতিহাসত একেলগে 5,10,000 গৃহ আবণ্টন দিয়া ঘটনা এতিয়ালৈ ঘটনাই তেনেকুৱা ঘটনা গতিকে আমাৰ কাৰণে সৌভাগ্য অসমবাসীৰ কাৰণে সৌভাগ্য আমি অহা 19 তাৰিখে 5,10,000 মানুহক যোৰহাটত একেলগে আমি আবণ্টন দিয়াই নহয় প্ৰথম ধনৰাশি 32,500 টকা তেওঁলোকৰ একাউণ্টত সোমাব আৰু পৰৱৰ্তী দিনত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আলোচনা কৰাৰ পিছত নতুনক আমি আকৌ 5,10,000 ঘৰ ইতিমধ্যে আমি চেনশ্যন পাইছোঁ আৰু এই 5,10,000 ঘৰ আমি ইতিহাসৰ প্ৰথমবাৰৰ বাবে আমি অহা 19 তাৰিখে আমি 5,10,000 ঘৰৰ আমি আবণ্টন দিম আনুষ্ঠানিকভাৱে কাৰ্যসূচী কৰি পেলাই য'ত নেকি এই কার্যসূচী উদ্বোধন করব মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর যত নাকি উপস্থিত থাকবে আমার কেন্দ্রীয় পঞ্চায়েত ও গ্রামোন্নয়ন মন্ত্রী গিরিরাজ সিং ডাঙরিয়া গতিকে যোরহাটত আমি 5,10,000 ঘর পরহি 19 তারিখে পুয়া 10 বজাত আমি অকল সেনশন দিয়াই নহয় তেওঁলোকৰ যিটো প্রথম ধনরাশি কারণ আমার প্রধানমন্ত্রী আবাস যোজনা নির্মাণ করতে তিনটা ইনস্টলমেন্ট আমি টাকা দিই গতিকে প্রথম যেটো ইনস্টলমেন্টের টাকা সেইদিনাখনে আমার 32,500 টাকা তেওঁলোকৰ একাউণ্টত সভাত থাকোঁতে সোমাব আৰু পৰৱৰ্তী সময়ত দুটা ইনষ্টলমেণ্টৰ যেতিয়া কাম আগবাঢ়িব পৰৱৰ্তী সময়ত তেওঁলোকে টকাখিনি পাব গতিকে মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু লগতে আমাৰ মুখ্যমন্ত্ৰী তেওঁৰ যি মাৰ্গদৰ্শন বা তেওঁৰ যি সহযোগিতা তেখেতকো মই ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোকৰ বাবে অহা 19 তাৰিখে ইতিহাসত অসমৰ ইতিহাসত বিশেষকৈ মই ভাৰতবৰ্ষৰ নাজানো কিন্তু অসমৰ ইতিহাসত একেলগে 5,10,000 গৃহ আবণ্টন দিয়া ঘটনা এতিয়ালৈ ঘটনাই তেনেকুৱা ঘটনা
গতিকে আমাৰ কাৰণে সৌভাগ্য অসমবাসীৰ কাৰণে সৌভাগ্য আমি অহা ১৯ তাৰিখে ৫১০০০০ মানুহক জোৰহাটত একেলগে আমি আবণ্টন দিয়াই নহয় প্ৰথম ধনৰাশি ৩২৫০০ কোটি টকা তেওঁলোকৰ একাউণ্টত সোমাব আৰু পৰৱৰ্তী দিনৰ পৰা আমি তেওঁলোকক কাম কৰাৰ কাৰণে ইতিমধ্যে আহ্বান জনাইছোঁ আৰু ২০২৪ চনৰ ভিতৰত যাতে আমি ৩১ মাৰ্চৰ ভিতৰত যাতে ঘৰবোৰ যাতে কমপ্লিট কৰিব পাৰোঁ।